আপোনাৰ পৰিয়াল আছেনে নাই? এইটো আছে আৰু আৰু বেলেগ আছে বাবা, তাৰ ৰিচ নাই, খাৱা লোৱা মোৰ লগত কোনো খবৰ নাই। এহল বৃদ্ধ দম্পতীৰ কৰুণ কাহিনী। দৰিদ্ৰতাৰ বাবেই সকলো ফালৰ পৰা অৱহেলিত হৈছে বৃদ্ধ দম্পতীশালে। এটা সময়ত সপৰিয়ালে এটি সুন্দৰ জীৱন অতিবাহিত কৰিছিল দম্পতীশালে। জীৱনৰ বিয়লি বেলাত নৈৰ পাৰত কৰ্তব্যময় পৰিৱেশত এটি জৰাজীৰ্ণ জুপুৰিত বাস কৰিছে এইহাল দম্পতীয়ে। এই দৃশ্য ওদালগুৰি জিলাৰ কলাইগাঁও বৰপুখুৰীৰ। বৃদ্ধ দম্পতীশালৰ নাম বিশ্বনাথ চৌহান আৰু মনেশ্বৰী দেৱী। ইতিমধ্যে কাৱাডঙা নৈৰ খহনীয়াৰ কৰাল গ্ৰাসত দম্পতীশালৰ সৰ্বোচ্চ জাহ গৈছে। বৰ্তমান জৰাজীৰ্ণ জুপুৰিটোৱে এওঁলোকৰ একমাত্ৰ সম্বল। তাতেই জীৱ জন্তুৰ লগত জীৱন অতিবাহিত কৰিছে 80 বছৰীয়া বৃদ্ধ দম্পতীশালে। কোনো চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা বৃদ্ধ দম্পতীক সম্পূৰ্ণ সুৰক্ষা প্ৰদান কৰিবলৈ চৰকাৰ তথা জনপ্ৰতিনিধিক কলাইগাঁও আঁচনিৰ নেতৃত্বই আহ্বান জনাইছে। তেওঁলোকে থাকিবলৈ ঘৰ নাই, খাবলৈ ঘৰ নাই, এটা এটা ঘৰতে যেনেকৈ জীৱন নিৰ্বাহ কৰি আছে, আমি সঁচাকৈ দুখিত। আমি কলাগা আঞ্চলিক ছাত্ৰ সন্থাই, আমি বিভাগীয় কৰ্তৃপক্ষৰ লগতে আমি চৰকাৰক অনুৰোধ জনাইছোঁ, দাবী জনাইছোঁ, এইসকল বৃদ্ধক যাতে এনেকুৱা ধৰণৰ বহুতো আছে, গতিকে এইসকলক খুব কম দিনৰ ভিতৰত এটা পদক্ষেপ লৈ বিশেষকৈ যাতে এটা থাকিব পাৰে ঘৰ। লগতে আৰু এটা কথা দৃষ্টিগোচৰ হৈছে, ইয়াতে সমাগত বানপানীৰ সমস্যা, ইয়াতে এওঁলোকৰ আধা মাটি কিন্তু বানপানীয়ে লৈ গৈছে। আপোনালোকে এনেকৈ থাকে ঘৰ? এইটোৱে বাবা, খালি কুকুৰৰ নিচিনা বাবা, এইটো ৰৈছোঁ। আপোনাৰ পৰিয়াল আছেনে নাই? এইটো আছে আৰু আৰু বেলেগ আছে বাবা, তাৰ ৰিচ নাই, খাৱা লোৱা মোৰ লগত কোনো খবৰ নাই, কোনোটা নিজে কামাই কৰি আছে, নিজে খাই আছে, এই দুইটাই আছোঁ এতিয়া। আপোনালোক দুটাই আছে? কলাইগাঁৱৰ পৰা পিংকু বৰুৱাৰ ৰিপৰ্ট, ইছাম নিউজ।